হয় মই বৰ্তমান উপস্থিত আছো ভাৰত মিয়ানমাৰ হিমান্ত অৰুণাচল প্ৰদেশৰ পাংচু পাছত আৰু অৰুণাচল প্ৰদেশৰ পাংচু পাছৰ কব লাগিব অৰুণাচলৰ পূব প্ৰান্ত পাংচু পাছ তথা ভাৰত মিয়ানমাৰ হিমান্তৰ পৰা অৰুণাচলৰ পশ্চিম প্ৰান্ত অৰ্থাৎ টাৱাঙলৈকে সিনা হিমান্তলৈকে এইসমূহ যিসমূহ কাৰ আছে এইসমূহ যি বিলাসী গাড়ী আপোনালোকে প্ৰত্যক্ষ কৰি আছে মই কেমেৰা পাৰ্চনত দেখাবলৈ যত্ন কৰিম এই গাড়ীসমূহে প্ৰায় 2500 কিলোমিটাৰ বাট অতিক্ৰম কৰি উপস্থিত হ'বহি সিনা হিমান্ত টাৱাঙত আৰু বৰ্তমান সম্পূৰ্ণৰূপে সাজু হৈ পৰিছে এই গাড়ীসমূহ আৰু ইতিমধ্যে আৰু কিছু সময় পাছত ক'ব লাগিব ফ্লেগ অফ হোৱাৰ পাছতেই এই গাড়ীসমূহৰ যাত্ৰা ইয়াৰ পৰা আৰম্ভ হ'ব আৰু এই গাড়ীসমূহ অৰুণাচল প্ৰদেশৰ যি পৰ্যটনস্থলী অৰুণাচল প্ৰদেশৰ পৰ্যটনৰ ক্ষেত্ৰত উন্নত হোৱাৰ ক্ষেত্ৰত কিছু আগভাগ যোগাব বুলি মটো লৈ ট্ৰেন্স অৰুণাচল ড্ৰাইভ আচলতে ট্ৰেন্স অৰুণাচল ড্ৰাইভ অৰুণাচল চৰকাৰৰ এক বিশেষ পদক্ষেপ লৈ এনেদৰে আচলতে ভাৰত ম্যানমাৰ সীমান্তৰ পৰা চীনা সীমান্তলৈকে পাংচু পাছৰ পৰা টাৱাঙলৈকে প্ৰায় 2500 কিলোমিটাৰ বাট অতিক্ৰম কৰি ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিব এই গাড়ীসমূহে আৰু মোৰ সৈতে আমাৰ অৰুণাচল প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী চাওনামিন ডাঙৰীয়া আছে তেখেতৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম কি কয় আচলতে তেখেতে যিহেতু ট্ৰান্স অৰুণাচল ড্ৰাইভ বিষয়ে আপুনি কি ক'ব যিহেতু ভাৰত ম্যানমাৰ সীমান্তত আছে আপুনি মইতো কৈছোঁ যে এইটো ঐতিহাসিক হয় হা ইয়াৰ এই ৰাস্তাৰ হা এই ৰাস্তা দিয়ে এই এলাইনমেণ্ট দিয়ে চলং চুকাফা আহিছিলে 1300 শতিকাত প্ৰায় খাপটিসকলে 1800 শতিকাত আহে গতিকে আমাৰ বাবে বহুত ঐতিহাসিক এইটো আৰু এইটো আমাৰ আৰু এইটো ওৱান অফ দি মষ্ট ইম্পৰ্টেণ্ট টুৰিষ্ট ডেষ্টিনেশ্যন এইটো ভৱিষ্যতলৈ হ'বলৈ গৈ আছে এইটো হা অৰুণাচল প্ৰদেশৰ ইমান ডাইভাৰ্চিটি আছে কালচাৰেল ডাইভাৰ্চিটি কওক বায়'ডাইভাৰ্চিটি কওক ইমান সুন্দৰ হা বিউটিফুল প্লেচ ইমান নদী আছে ইমান জংঘল আছে ইমান অৰণ্য আছে আপোনাৰ ট্ৰপিকেলৰ পৰা লৈ পেলাই একদম আলপাইন জ'নলৈকে 5টা আমাৰ ক্লাইমেটিক জ'ন আছে ট্ৰপিকেল হওক চাব ট্ৰপিকেল হওক টেম্পৰেট হওক চাব টেম্পৰেট হওক আলপাইন জ'ন হওক পাহাৰ আছে নদী আছে জংঘল আছে আৰু জীৱ জন্তু আছে চৰাই চিৰিকটি আছে ইমান ধুনীয়া আছে জেগাটো আৰু কমিউনিকেশ্যনো খুব ভাল হৈছে এয়াৰ কমিউনিকেশ্যন হৈছে ৰেলৱে কমিউনিকেশ্যন হৈছে আৰু হাইৱে বিশেষকৈ পৰ্যটনৰ ক্ষেত্ৰত অলপ উন্নত কৰিবৰ কাৰণে আপোনালোকৰ এই প্ৰচেষ্টা হাতত লৈছে ইয়েছ ইয়েছ হা গতিকে পৰ্যটকৰ ক্ষেত্ৰত এতিয়া আমাৰ ইয়াত বহুতো পটেঞ্চিয়েল আছে ইয়াত ইক' টুৰিজিম হওক নেচাৰ টুৰিজিম হওক এডভেঞ্চাৰ টুৰিজিম হওক ইয়াত লেক আছে জংঘল আছে পাহাৰ আছে সকলোবিলাক আছে গতিকে মই এইটো আজিৰ এইটো সুবিধালৈ আপোনাক আহ্বান জনাইছোঁ যে সকলোৱে আহিব লাগে সকলো আহক আৰু ট্ৰান্স অৰুণাচলৰ ড্ৰাইভাৰ যিবিলাকে ভাগ লৈ আছে তেওঁলোককো মই ৰিকুৱেষ্ট কৰিছোঁ যে তেওঁলোকৰ কেমেৰাৰ জৰিয়তে তেওঁলোকৰ লেন্সৰ জৰিয়তে গোটেই অৰুণাচল প্ৰদেশৰ এডভাৰটাইজ কৰক গোটেই বাহিৰৰ পৃথিৱীত যাওক অৰুণাচলৰ বিষয়ে অৰুণাচলৰ কালচাৰৰ বিষয়ে অৰুণাচলৰ সুন্দৰতাৰ বিষয়ে আৰু ভৱিষ্যতে যাতে আমাৰ পৰ্যটকটো আৰু বাঢ়ে অৰুণাচল প্ৰদেশত হা আচলতে ক'ব লাগিব যে এই ভাৰত ম্যানমাৰ সীমান্তৰ পৰা এই ভাৰত ম্যানমাৰ সীমান্তৰ পৰা যি ট্ৰান্স অৰুণাচল ড্ৰাইভ নামৰ যি ইয়াৰ পৰা যি কাৰ ৰেলী হৈ আছে আচলতে ইয়াৰ পৰা হ'ব আৰু প্ৰায় 2500 কিলোমিটাৰ অতিক্ৰম কৰিব ট্ৰান্স অৰুণাচল ড্ৰাইভে এটা কথা উল্লেখ কৰিব লাগিব যে অৰুণাচল প্ৰদেশ যে বৰ্তমান পৰ্যটনৰ ক্ষেত্ৰত কিছু হ'লেও আগবাঢ়ি আছে তাৰ বাবে এনেদৰে অৰুণাচল প্ৰদেশৰ পৰা ভাৰত ম্যানমাৰ সীমান্তৰ পৰা আচলতে ক'ব লাগিব ঐতিহাসিক ভাৰত ম্যানমাৰ সীমান্ত পাংচু পাছৰ পৰা অৰুণাচলৰ পূব প্ৰান্ত পাংচু পাছ আৰু অৰুণাচলৰ পশ্চিম প্ৰান্ত চীনা সীমান্ত টাৱাংলৈকে প্ৰায় 2500 কিলোমিটাৰ অতিক্ৰম কৰি এই যাত্ৰা আৰম্ভ হ'ব।